দৰ্শকসকল আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশবিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপো স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ উছৰত দেউতা আছে নেকি পদ্মসারে হেপা পলুয়াই কলে প্রেমর কথা আর দিলে যৌন শিক্ষা হয় দর্শক কেনেকৈ কিহত পঢ়িব লাগিব সকলো কথা ছাত্রীগৰাকীক বুজাই আছে পদ্মসারে তার লগে দি গৈছে জীবনের শিক্ষা কিন্তু জীবনের শিক্ষা দিবলৈ গৈ সারে পাহরি গল তেও এগৰাকী ছাত্রীর সৈতে কথা পাতি আছে কথাত মচুগুল হৈ সারে পাহরি গল শিক্ষক শিক্ষার্থীর মাজত থাকিবলগীয়া সীমাবদ্ধতা কথার মাজতে হিয়া ছাত্রীগৰাকীক পদ্মসারে সুদিয়ে পেলালে কাহত দেউতা আছে নেকি পদ্মদত্ত নামৰ শিক্ষকগৰাকী শেহতীয়া এটা কল ৰেকৰ্ডিঙে সকলো শিক্ষক সমাজকে লজ্জিত কৰিছে এগৰাকী মেধাবী ছাত্রীক শৈক্ষিক জীৱনৰ কিছু কথা কবলৈ গৈ পদ্মদত্ত সীমা অতিক্রম কৰি কলে ৰাতিপুৱা যেনেকৈ ব্ৰেকফাষ্ট দুপৰীয়া লাঞ্চ আৰু ৰাতি ডিনাৰৰ সৈতে লাগে ডট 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 শিক্ষার কথা কবলৈ গৈ পদ্মসারে ছাত্রীক প্রেম জীবনত পোৱা তিঠা মিঠা অভিজ্ঞতাও শেয়ার করিলে লগতে কলে যে এতিয়া প্রেমত পড়ি হাবুডুবু না খাবা মুখ সুদানা প্রেমত কি পাইছো লগতে প্রেমত থকা শারীরিক সম্পর্ক সম্বন্ধ জ্ঞান দিলে সারে আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কাইলৈ কোটি কোটি কৃষকৰ একাউণ্টত সোমাব 2000 কোটি টকা দেশৰ কোটি কোটি কৃষকসকললৈ মোদী চৰকাৰে দিলে ভাল খবৰ অক্টোবৰৰ 17 তাৰিখে লাভ কৰিব কৃষক সন্মান নিধিৰ ধন 17 অক্টোবৰৰ দিনৰ 11 বজাত এই ধনৰাশি মুকলি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ প্ৰতিগৰাকী কৃষকৰ একাউণ্টত সোমাব 2000 কোটি টকা 17 অক্টোবৰত 10 কোটিতকৈও অধিক কৃষকে লাভ কৰিব অন্তিম কিস্তিৰ ধন ইয়াৰ বাবে 16,000 কোটিতকৈও অধিক টকা ব্যয় কৰিব চৰকাৰে নতুন দিল্লীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উদ্বোধন কৰিব পি এম কিষাণ সন্মান সন্মিলন এই অনুষ্ঠানতে প্ৰধানমন্ত্ৰীয়ে মুকলি কৰিব কৃষক সন্মান নিধিৰ 12 সংখ্যক কিস্তি পি এম কিষাণৰ পৰ্টেলত আপলোড কৰা হৈছে যোগ্য কৃষকৰ তালিকা ই কে ৱাই চি আপডেট কৰা কৃষকে লাভ কৰিব 12 নং কিস্তিৰ ধন কেনেকৈ চাব হিতাধিকাৰীৰ তালিকা আহক আগলৈ সবিহে জানো প্ৰথমতে লগ ইন কৰিব লাগিব পি এম কিষাণ ডট গভ ডট ইন ৱেবছাইটত আৰু ইয়াৰ পাছত ক্লিক কৰিব লাগিব ফাৰ্মাৰ্ছ কৰ্ণাৰ অপশ্যনত তাৰ পাছত বেনিফিচিয়াৰী লিষ্ট অপশ্যনত ক্লিক কৰিব লাগিব আপুনি আৰু একেবাৰে শেষত ৰাজ্য জিলা ব্লক গাঁৱৰ নাম ছিলেক্ট কৰিব লাগিব হিতাধিকাৰীয়ে তাৰ পাছত চাব পাৰিব তালিকাত আপোনাৰ নাম আছেনে নাই স্বাস্থ্য বিভাগত বৃহৎ নিযুক্তি 1-1.5 মাহৰ ভিতৰত অনুষ্ঠিত কৰা হ'ব লিখিত পৰীক্ষা ৰাজ্যৰ নিবনুৱাসকললৈ লৈ আহিছোঁ ভাল খবৰ শীঘ্ৰেই স্বাস্থ্য বিভাগত দিয়া হ'ব নিযুক্তি হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ বৃহৎ ঘোষণা 1-1.5 মাহৰ ভিতৰত স্বাস্থ্য বিভাগত অনুষ্ঠিত কৰা হ'ব লিখিত পৰীক্ষা চাকৰি প্ৰত্যাশীলৈ ভাল খবৰ দিলে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই